এতিয়া মই খোলা খুলিকে কওঁ যে মই কিমান পানীৰ মাছ গতিকে মই আজি এতিয়া মই জুবিন গাৰ্গক সমালোচনা কৰিব নোৱাৰোঁ তেওঁ কৰা কিবা এটা কামৰ মই সেই কামটোৰে কৰিছোঁ মই ব্যক্তিজনক কেতিয়াও সমালোচনা কৰোঁ মই সেই হিচাপত হিমন্ত বিশ্ব শৰ্মাক সমালোচনা কৰিব নোৱাৰোঁ তেওঁৰ যিখিনি ব্যক্তিত্ব তেওঁৰ যিখিনি দক্ষতা সেই দক্ষতাটো মোৰ নাই মোৰ এক পাৰ্চেণ্টটো নাই কিন্তু তেওঁৰ কিবা এটা কাম বেয়া পালে আমি কওঁ গতিকে সাংবাদিকক কেতিয়াবা ভুল কৰা হয় যে সাংবাদিকেও বেছি নাইণ্টি পাৰ্চেণ্ট সাংবাদিকে এই কামটোৱেই কৰে যে এটা পাৰ্টিকুলাৰ এটা পৰ্চন এটা আমি সমালোচনা কৰোঁ যে এই পদক্ষেপটো বেয়া হ'ল কিন্তু এজন ব্যক্তিয়ে যিধৰণে কাম কৰি আছে তেনেকুৱা ব্যক্তিয়ে আমাক দহজন লাগিব আমাক দহজন জুবিন গাৰ্গ লাগিব দহজন হিমন্ত বিশ্ব শৰ্মা লাগিব দহজন বুদ্ধিজীৱী আমাক তেনেকুৱা লাগে যিয়ে প্ৰকৃত অৰ্থত আমাৰ জাতিৰ কাৰণে কাম কৰে গতিকে মই ভাবোঁ তেনেকুৱা যদি আপোনালোকে চাই আছে আপোনালোকৰ মাজৰ পৰা বুদ্ধিজীৱী ওলাব পাৰে আপোনালোকৰ মাজৰ পৰা ৰাজনীতি ওলাব পাৰে হয় গতিকে মই ভাবোঁ এই ভিডিঅ'টো বহুত মানুহে চাওক বা চৰ্চা হওক শ্বেয়াৰ হওক যাতে আমাক গালি পাৰক বা আমাৰ কথাখিনি আলোচনা কৰক তেতিয়াহে আমি সফল হওঁ